হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ ফালৰ পৰা অন্য এটা ৰেচিপিলে। আজি কাজি নেমুৰ আচাৰৰ ৰেচিপি এটা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব ওলাইছোঁ। আৰু এইটো পদ্ধতিৰে বনালে আচাৰ একেদিনাই খাবও পাৰি আৰু বহুত দিন সংৰক্ষণ কৰিও ৰাখিব পাৰি। আহক তেতিয়াহ'লে এতিয়া আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। নেমুৰ আচাৰ বনাবৰ কাৰণে ইয়াত মই 5টা নেমু লৈছোঁ। নেমুকেইটা ভালদৰে ধুই লৈছোঁ। এতিয়া এই নেমুকেইটা শুকান কাপোৰ এখনে ভালদৰে মচি ল'ম, যাতে ইয়াত অলপো পানী লাগি নাথাকে, নহ'লে পাছত আচাৰখিনি গৈ সোনকালে বেয়া হৈ পৰিব। অকণমান আপোনালোকে নেমুকেইটা ৰ'দতো শুকুৱাই ল'ব পাৰে। নেমু ইয়াত আপোনালোকে কেঁচা নেমুৰ সলনি পকা নেমু ব্যৱহাৰ কৰিব পাৰিব। আৰু কাজি নেমুৰ সলনি যদি গোল নেমুৰে বনাওঁ বুলি ভাবে, গোল নেমুৰেও বনাব পাৰিব। নেমুখিনি ভালদৰে মচি লোৱাৰ পিছত ইয়াত এতিয়া মই জলকীয়াখিনি ঠাৰিৰে সৈতে ভালদৰে ধুই এইখিনি অলপো পানী নথকাকৈ ৰ'দতে শুকুৱাই লৈছোঁ। এতিয়া নেমু আৰু জলকীয়াখিনি মই সৰু সৰু পিছত কাটি ল'ম। নেমুখিনি কাটোতে মই ইয়াত বাকলিৰে সৈতে কাটিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে বাকলিখিনি আঁতৰাই পেলাব পাৰে। আৰু কাটি থাকোঁতে গুটিখিনি ভালদৰে চাই ল'ব, গুটিখিনি আঁতৰাই পেলাব, নহ'লে আচাৰৰ মাজত যদি গুটিখিনি মিক্স হৈ যায় তেতিয়া আচাৰখিনি গৈ তিতা হৈ পৰিব। এইখিনি মই কটাৰীখনৰ সহায়েৰে এনেকৈ ভালদৰে চাই লৈছোঁ, ইয়াত গুটি নাই। আৰু নেমুখিনি কাটোতে মই একেবাৰে সৰু সৰু পিচ কৰি পেলোৱা নাই, কাৰণ এইখিনি পিছত তেলত ভৰোৱাৰ পিছত অলপ গলিয়ে যাব। গতিকে এনেকৈ মিডিয়াম চাইজতে গোটেই নেমুখিনি একেদৰে মই এনেকৈ কাটি লৈছোঁ। গোটেই নেমুখিনি সৰু সৰু পিছত কাটি লোৱাৰ পিছত এতিয়া জলকীয়াখিনিৰ পৰা ঠাৰিখিনি আঁতৰাই মই জলকীয়াখিনিও এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। নিজৰ পচন্দ অনুসৰি আপোনালোকে জলকীয়াখিনি দুফাল দুফালকৈ ফালিও ল'ব পাৰে। গোটেই জলকীয়াখিনিও মই সৰু সৰু পিছত কাটি ল'লোঁ। আৰু নেমুখিনিৰ ভিতৰত যাতে গুটি থাকি নাযায় সেইটো ভালদৰে মন কৰিব। যিহেতু মই ইয়াত বাকলিৰে সৈতে দিছোঁ, গতিকে ইয়াত অকণমান তিতিকি ভাৱ এটা থাকি যাব নেমুখিনিত। এতিয়া মছলাখিনি ৰেডি কৰিব লৈছোঁ। গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াতে 6-7টামান শুকান জলকীয়া যোগ কৰি দিছোঁ। একেবাৰে ল' ফ্লেমতে জলকীয়াকেইটা প্ৰায় 1 মিনিটমান সময়ৰ কাৰণে এনেকৈ ভাজি লৈছোঁ। ইয়াত এতিয়া মই সৰু চামুচেৰে 4 চামুচ এয়া ক'লা সৰিয়হ যোগ কৰি দিছোঁ। 2 চামুচ দিছোঁ গোটা জিৰা আৰু 1 চামুচ দিছোঁ এয়া ajwain বা জনি গুটি। এতিয়া গোটেইখিনি প্ৰায় 1-2 মিনিটমান সময়ৰ কাৰণে এনেকৈ ভাজি ল'ম। আৰু আচাৰৰ কাৰণে মছলাখিনি বহুত বেছি সময় ভাজিব নালাগে, নহ'লে পাছত মছলাখিনি খুন্দাৰ পিছত আচাৰৰ লগত যেতিয়া মিক্স কৰা হয় তেতিয়া এইখিনি তিতা হৈ পৰিব। গতিকে প্ৰায় 1 মিনিটমান সময় ভাজি লোৱাৰ পিছত এতিয়া এইখিনি প্লেট এখনলৈ উলিয়াই লৈছোঁ। যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই মিক্সিতে গোটেইখিনি পিচি ল'ম। এয়া মছলাখিনি ভালদৰে ঠাণ্ডা হ'বলৈ দিছোঁ আৰু কেৰাহীখন যিহেতু গৰম হৈয়ে আছে, ইয়াতে মই 100 গ্ৰাম এয়া মিঠাতেল যোগ কৰি দিছোঁ। তেলখিনি খুব ভালদৰে গৰম কৰি ল'ব লাগিব। এয়া তেলখিনি যেতিয়া ভালদৰে অলপ গৰম হৈছে, ইয়াত এতিয়া সৰু চামুচেৰে 1 চামুচ পাঁচফোৰণ যোগ কৰি দিছোঁ আৰু পাঁচফোৰণখিনি ভালদৰে ফুটিবলৈ দিছোঁ। পাঁচফোৰণখিনি যেতিয়া ভালদৰে ফুটিব তেতিয়া গেছটো অফ কৰি দিম আৰু তেলখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম। তেলখিনি যেতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব তেতিয়া এইখিনি আমি আচাৰত ব্যৱহাৰ কৰিম। এইখিনি হৈ গৈছে, এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু কেৰাহীখন নমাই ৰাখিছোঁ। আচাৰখিনি সানিবৰ কাৰণে এটা ডাঙৰ গামলা লৈছোঁ আৰু অলপো পানী নথকাকৈ গামলাটো শুকুৱাই লৈছোঁ। আকৌ এবাৰ এনেকুৱা এখন শুকান চাফা কাপোৰেৰে ভালদৰে মচি লৈছোঁ, যাতে অলপো ইয়াত পানী থাকি নাযায়। এয়া তেলখিনিও ভালদৰে ঠাণ্ডা হোৱাৰ পিছত প্ৰথমতে তেলখিনি ইয়ালৈ বাকি লৈছোঁ। আৰু মছলাখিনি ঠাণ্ডা হোৱাৰ পিছত মছলাখিনি মই মিক্সিতে পিচি ল'লোঁ। মছলাখিনি এয়া চাওক, একেবাৰে গুড়ি কৰি পেলোৱা নাই, এইখিনি অলপ গোটা গোটাকৈ ৰাখিছোঁ। এনেকুৱা অলপ গোটা গোটা হৈ থাকিলে আচাৰত খাবলৈ বেছি ভাল লাগে। এতিয়া গোটেই মছলাখিনি ইয়াতে বাকি দিছোঁ আৰু দুইখিনি খুব ভালদৰে এতিয়া মিক্স কৰি ল'ম। ইয়াত মই কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰা নাই, এনেকৈয়ে খাবলৈ খুব ভাল হয়। যদি আপোনালোকে অকণমান কালাৰৰ কাৰণে দিওঁ বুলি বিচাৰে তেতিয়া ইয়াতে সৰু চামুচেৰে 1 চামুচমান দি মিক্স কৰি দিব ভালকৈ। এতিয়া ভালদৰে মিক্স কৰি হোৱাৰ পিছত ইয়াতে কাটি ৰখা জলকীয়া আৰু নেমুখিনি যোগ কৰি দিছোঁ। আকৌ এবাৰ খুব ভালদৰে মিক্স কৰি ল'ব লাগিব। আৰু ইয়াত প্ৰিজাৰ্ভেটিভ হিচাপে বেলেগকৈ ভিনেগাৰ বা একো
মিক্স কৰিব নালাগে কাৰণ নেমুত সাইট্ৰিক এসিড থাকেই ই নিজেই প্ৰিজাৰ্ভেটিভ হিচাপে কাম কৰিব গতিকে বেলেগকৈ ইয়াত আৰু একো যোগ কৰিব নালাগে সংৰক্ষণৰ কাৰণে এতিয়া ভালদৰে গুটেইখিনি মিক্স কৰি লৈছো আৰু একেবাৰে লাষ্টত ইয়াত এতিয়া নিজৰ টেষ্ট অনুসৰি 2 চামুচ নিমখ আৰু 1 চামুচ হালধি মিক্স কৰি দিছো নিমখৰ জোখটো আপোনালোকে নিজে ভালদৰে চাই ল'ব মই ইয়াত অকণমান বেছিকৈ দিছো আৰু এইয়া কাজি নেমুৰ টেঙা জ্বলা আচাৰ ৰেডি হৈ গ'ল কালাৰটো চাওক কিবা ধুনীয়া এটা কালাৰো আহিছে আচাৰখিনি ৰাখিবৰ কাৰণে মই এটা গ্লাছৰ বটল ভালদৰে ধুই ৰ'দতে শুকুৱাই লৈছো বটলটোত যাতে অলপো পানী লাগি নাথাকে সেইটো ভালদৰে মন কৰিব আৰু পৰাপক্ষত গ্লাছৰ বটলতে আচাৰ ৰাখিবলৈ চেষ্টা কৰিব যিমান পাৰে প্লাষ্টিকৰ বটল এভয়েড কৰিব তেতিয়া আচাৰ বহুত দিন ভাল হৈ থাকিব এনেকৈ গ্লাছৰ বটলত ৰাখিলে আচাৰখিনি খাবলৈ বেছি ভাল হ'বলে আৰু বহুত বেছি দিন ভাল হৈ থাকিবৰ কাৰণে এইখিনি মই 4-5 দিন মান ৰ'দত দিম তেতিয়া খাবলৈ বেছি ভাল হ'ব আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে ৰেচিপিটো যদি চাই ভাল পালে ভিডিঅটো লাইক আৰু শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ নটিফিকেশন বিলাক পাই থাকিব এনেকৈ হাফৰখন খুলি আচাৰখিনি ৰ'দত দিব নহলে ঘামি আচাৰখিনি বেয়া হৈ যাব আৰু ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো